Good morning, student and viewers. আজি মই তোমালোকৰ তৃতীয় শ্ৰেণীৰ গণিত পাঠ নং 5 যোগফল 999 লৈকে এই পাঠটিৰ পিছৰ অংশখিনি মানে আগৰ ভিডিঅ'ত যিখিনি আলোচনা কৰিছিলোঁ তাৰ পিছৰ পৰা এই অংশখিনি যিমানখিনি পাৰোঁ আলোচনা কৰিব ওলাইছোঁ। তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা। ইয়াতে আছে মুঠা আৰু কাঠিৰ সহায়ত উকলি যোৱা সংখ্যা যোগ কৰোঁ আহা। মুঠা আৰু কাঠিৰ সহায়ত আমি কেনেকৈ যোগ কৰিব লাগে ইয়াতে দেখাইছে। 53 যোগ 229 সমান কিমান? এতিয়া 53 আৰু 229 একক দশক শতক আমি আগৰ ভিডিঅ'ত এইখিনি আলোচনা কৰিছিলোঁ। একক দশক শতক পাতি 53 দশকৰ ঘৰলৈকে আছে। দশকৰ ঘৰত 5 আৰু এককৰ ঘৰত 3। তাৰপিছত 229 গতিকে শতকৰ ঘৰত 202। তাৰপিছত দশকৰ ঘৰত 2 আৰু এককৰ ঘৰত 9। এতিয়া যোগ কৰিছে। এতিয়া চোৱা ইয়াতে তেনেকৈ সংখ্যা অনুযায়ী মুঠা পাতিছে। এতিয়া 5 10 গতিকে 5টা 10 1 2 3 4 5 5টা 10। তাৰপিছত 3টা 1 এই 3টা 1 3টা মেছৰ কাঠি মানে 3টা মেছৰ কাঠি। তাৰপিছত 200 এইটো শতকৰ মুঠা গতিকে 1 2 এইটো 2টা শতক। তাৰপিছত 20 গতিকে 2টা দশক এইটো 2টা মুঠা। তাৰপিছত 9 ইয়াত 9ডাল এডাল 2ডাল 3ডাল 4ডাল 5ডাল 6ডাল 7ডাল 8ডাল 9ডাল। এতিয়া যোগফল কৰিব। যোগফল কৰাৰ লগে লগে আমি সংখ্যাকেইটা যোগ কৰি চাওঁ আহাচোন বাৰু। 3 আৰু 9 যোগ কৰিলে কিমান পালে? 12। কিমান? 12। এয়া চোৱা ইয়াত 3ডাল ইয়াত 9ডাল যোগ কৰা। ইয়াত 9ডালটো আছেই গতিকে 9 10 11 12 কিমান হ'ল? 12। গতিকে 12ৰ আমি গোটেই 12টো ইয়াতে পাতিব নোৱাৰিম যিহেতু এইটো এককৰ ঘৰ। গতিকে 12 সংখ্যাটোত আমাৰ কি হ'ল 1 10 আছে আৰু 2 এটা আছে। গতিকে সেই 1 10টো আমি লৈ যাব লাগিব দশকৰ ঘৰলৈ। এয়া দেখিছেনে এই 2টো পাতিছে আৰু 1 10টো এয়া লৈ গৈছে। এয়া 1 তাৰমানে 5ৰ ওপৰত 1টো পাতি দেখাই দিছে তোমালোকক। কিন্তু আমি যেতিয়া অংকখিনি কৰিম তেতিয়া আমি 1টো পাতিব নালাগে। এতিয়া 1টো পাতি দিছে চোৱাচোন। 1টো পাতি দিয়া মানে 1 দশক কিবাকে লৈ গ'ল। আমি আচলতে উকলিলে 1 বুলি কওঁ যে 1 নুকলে 1 10 উকলে দেই। গতিকে দশকৰ ঘৰ আমি কি কৰিলোঁ লৈ গ'লোঁ দশকৰ ঘৰলৈ আৰু এককৰ ঘৰৰ সংখ্যাটো ইয়াত বহাই দিলোঁ 2। মানে ইয়াত চোৱাচোন এডাল 2ডাল 3ডাল 4ডাল 5ডাল 6ডাল 7ডাল 8ডাল 9ডাল 10ডাল। এই 10ডালে আকৌ এটা মুঠা হ'ল নে নাই? এই 10ডালে আৰু এটা মুঠা হ'ল আৰু 2ডাল ৰ'ল। এই 2ডাল ৰ'লটো এইটো আৰু এটা মুঠাটো ইয়াত লৈ গ'ল। ইয়াত আৰু এটা মুঠা এইটো মুঠা ইয়াত যোগ হ'ব। তাৰমানে 1 2 3 4 5 6 7 এই দুটা যোগফল দশকৰ ঘৰ দুটা যোগ কৰিলে 7 হ'ল নে নাই? আৰু এই ইয়াৰ এটা মুঠা ইয়াত আহি গ'ল নহয় এই 8টা। চোৱাচোন 1 2 3 4 5 6 7 8 এই 8টা গম পাইছা? তাৰপিছত শতকৰ ঘৰত 2 এইটো। এতিয়া আমি এই উকলা এটা অংক আমি কৰিবলৈ যাওঁ। আমি ইয়াতে কৰিম। আমি নিজে কৰা মুঠা আৰু কাঠিৰ সহায়ত উকলা যোগ। এয়া 157 আৰু 35 ইয়াত পাতি দিছে 157 আৰু 35টো। এতিয়া আমি কৰিম চোৱা। এতিয়া পাতিছেও এই সংখ্যাকেইটাও এই মুঠাকেইটাও মই ইয়াত পাতি দিছে চোৱাচোন। মুঠাকেইটাও ইয়াতে পাতি দিছে। ইয়াত দিছে চোৱা 100 এইটো শতকৰ ঘৰত এটা মুঠা দশকৰ ঘৰত 5টা 1 2 3 4 5 এই মুঠাকেইটা অলপ একে ইকুৱেলটো কৰি দেখুৱাই দিয়া নাই। এইখিনি চালে হ'ল এইটো এটা মুঠা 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 এই 5টা মুঠা। ইয়াত 7 একক 7ডাল এডাল 2ডাল 3ডাল 4ডাল 5ডাল 6ডাল 7ডাল দিছে। আকৌ ঠিক তেনেকৈ পিছৰটো চোৱা 3 দশক 10 3টা আৰু একক 5টা 1 2 3 4 5। এতিয়া আমি যোগ কৰিম। এতিয়া আমি জানো 7 5 12 কিমান? 12। ইয়াত যেনিবা আমি 12টো আগৰ নিচিনাকৈ তোমালোকক পাতি দেখাইছোঁ চোৱাচোন 12 নহয়
কিমান হ'ল 12 এতিয়া আমি এইকেইটা যোগ কৰি চাওঁ চোৱাচোন ওপৰত 7ডাল আছে 8 9 10 11 12 এই 12ডাল হ'লনে এইয়া 12ডাল এতিয়া সেই 12ডালৰ 12টো নবহে 1টো মানে আমি ইয়াৰ পৰা লৈ যাব লাগিব 1 মানে 1/10 1/10 এই আগৰ নিচিনাকৈ মই দেখাই দিছোঁ ইয়াতে 1/10 লৈ গ'লো ইয়াতে 1টো ইয়াত পাতি দিলোঁ এইটো এইটো হ'ল 1/10 এতিয়া কেনেকৈ গ'ল চোৱা ইয়াতে আছে কিমান আমাৰ 7ডাল 8 9 10 মানে এইখিনিলৈকে আমাৰ এটা মুঠা হৈ গ'ল এইটো এটা মুঠা 1/10 মুঠা হৈ গ'ল এই মুঠাটো আমি আহি দহকৰ ঘৰত ইয়াত যোগ কৰিব ইয়াত ৰৈ গ'ল দুডাল ইয়াত 2 এককৰ ঘৰত 2 তাৰপিছত এতিয়া দহকৰ ঘৰটো আমি চাওঁ 5 3 8 উকলা 1টো দি 9 ইয়াতে কিমান হ'ল 9 ইয়াতে কিমান হ'ব চোৱা আমি কেইটা পালোঁ 1 2 3 4 5 6 7 8 আৰু এই এটা দহক আছিল নহয় এটা কেইটা মুঠা হ'ল 9টা মুঠা হ'ব এইটো হৈ যাব 9টা ইয়াতে পাতিছিলোঁ 8টা আৰু এই এটা মুঠা ইয়াত লৈ আহিলে 8 আৰু 1 9 হ'ল 9টা মুঠা আকৌ ইভাগে 1 ইভাগে 1 এইটো হ'ল উত্তৰ এতিয়া আমি ইয়াত দুটা যোগৰ অংক আমি পাতিছোঁ চোৱা এই দুটা আমি কৰিবলৈ যত্ন কৰিম এতিয়া ইয়াতে চোৱা এককৰ ঘৰ দহকৰ ঘৰ শতকৰ ঘৰ মই একক দহক শতক বুলি লিখা নাই তোমালোকে নিশ্চয় জানা এইটো এককৰ ঘৰ এইটো দহকৰ ঘৰ এইটো শতকৰ ঘৰ এতিয়া এককৰ ঘৰৰ পৰা আমি যোগ কৰি গৈ থাকিম গতিকে একৰ ঘৰত পাছে পাছে 10 এতিয়া 10 যে 1/10 1/10 নহয় জানো 10 আছে গতিকে 1/10 1/10টো আমি ডাইৰেক্ট ইয়ালৈ লৈ গ'লোঁ গতিকে এককৰ ঘৰত নাই কাৰণে 0 এতিয়া 1/10 আকৌ ইয়ালৈ গুচি গ'ল গতিকে আমি এইটো ইয়াতে পাতি ল'লোঁ আমি নাপাতিম তোমালোকক বুজাবৰ কাৰণে এইটো আমি পাতি দেখাই দিছোঁ তাৰমানে ইয়াত 10 হৈছিল নহয় কিমান হৈছিলে 10 ইয়াত 10 হৈছিলে এতিয়া দহকৰ ঘৰত কিমান 1 এককৰ ঘৰত 0 মানে এককৰ ঘৰত নাই গতিকে নাই কাৰণে 0 আৰু দহকৰ ঘৰত কিমান 1/10 এই 1/10টো ইয়াত দহকৰ ঘৰলৈ লৈ গ'লোঁ এতিয়া কিমান হ'ল আকৌ 5 4 9 আকৌ এইটোৱেদি 10 আকৌ 10 কিমান হ'ল 10 হ'ল তাৰমানে দহকৰ ঘৰত 10টা 10 মানে এতিয়া 10টা 10 মানে হ'ল 100 নহয় জানো গতিকে ইয়াতে দহকৰ ঘৰত নাইকিয়া একো নাই গতিকে 0 আকৌ আমি শতকৰ ঘৰলৈ 1 লৈ গুচি গ'লোঁ ইয়াত আকৌ 1 এটা হৈ গ'ল মানে 100 এতিয়া 100 আৰু 100 কিমান হ'ল 200 এতিয়া উত্তৰটো হৈ গ'ল কিমান 200 এটা বুজি পোৱা নাই নেকি বাৰু এইটো দহকৰ ঘৰত 10 মানে 10টা 10 হ'ল এইটো কাৰণে 4 5 9 আৰু উকলা 1টো দি 10 10টা 10 মানে এনেকৈ 100 আছে তো 100 থকাৰ লগে লগে আমি শতকৰ ঘৰলৈ 1 এটা লৈ যাব লাগিব মানে 100 আৰু দহকৰ ঘৰত আমাৰ 0 গতিকে 0 আচ্ছা পিছৰ অংকটো আমি কৰিব গৈছোঁ 6 7 কিমান হ'ল 13 এতিয়া ইয়াত চোৱা কিমান হ'ল 13 হ'লে 3টো বহিব আৰু 1/10টো গুচি যাব 13 3 এতিয়া আমি এনেকৈ পাতি নেদেখাম চোৱা 13 3 1/10 ৰৈ গ'ল এইটো 1/10 ৰৈ গ'ল মনত ৰাখা গতিকে 6 আৰু 2 হ'ল 8 আৰু সেই 1/10টো দি 9 এইটো মানে উকলা 1/10 তাৰপিছত 2 1 3 এইটো 393 উত্তৰ এনেকৈ তোমালোকে এই অংকখিনি যোগৰ অংকখিনি ঘৰত কৰিবলৈ যত্ন কৰিবা আজিলৈ আহোঁ ভিডিঅ'টো যদি ভাল লাগিলে তোমালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা